নমস্কাৰ, টাইমেটত সকললৈ লৈ আহিছোঁ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। আৰু বৰ্তমান সময়ত যি SI নিযুক্তি কেলেংকাৰী আৰু লগতে কনিষ্টবল নিযুক্তিটো বেমেজালি দেখিবলৈ পোৱা গৈছে অসম আৰক্ষীত, আৰু তাৰ মাজতে পুনৰ চাকৰি ওলাইছে অসম আৰক্ষীত। 133টা পদত চাকৰি ওলাইছে অসম আৰক্ষীত, আৰু ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ কৰিছে চৰকাৰে। কেলেংকাৰীৰ মাজতে অসম আৰক্ষীত পুনৰ ওলাইছে চাকৰি, আৰু 133টা পদৰ বাবে বিজ্ঞাপন জাৰি কৰিছে চৰকাৰৰ ফালৰ পৰা। বিভিন্ন পদৰ বাবে আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। 25 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। ইচ্ছুক প্ৰাৰ্থীসকলে 15 অক্টোবৰৰ ভিতৰত কৰিব পাৰিব আবেদন। বিভিন্ন পদৰ বাবে 15 অক্টোবৰৰ ভিতৰত কৰিব পাৰিব আবেদন, আৰু সেই পদসমূহ হৈছে ছাব ইন্সপেক্টৰ অফ ষ্টেটিক্স, জুনিয়ৰ আৰ্টিষ্ট কাম ড্ৰাফ্টমেন পদৰ বাবে, আৰু জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ, প্ৰাইমাৰী ইনভেষ্টিগেটৰ কম্পিউটাৰ পদৰ লগতে ফিল্ড এছিষ্টেণ্ট পদতো বিচৰা হৈছে আবেদন। আৰু অধিক তথ্যৰ বাবে ইচ্ছুক প্ৰাৰ্থীসকলে www.police.assam.gov.in আপোনালোকে লগ ইন কৰিব পাৰিব, আৰু তাত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ইতিমধ্যে 133টা পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে চৰকাৰৰ ফালৰ পৰা, আৰু বিভিন্ন পদসমূহৰ আবেদনৰ বাবে 25 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া, আৰু 15 অক্টোবৰৰ ভিতৰত কৰিব পাৰিব আবেদন। 15 অক্টোবৰৰ শেষ দিন, আৰু 15 অক্টোবৰৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব। যি কেলেংকাৰী বৰ্তমান সময়ত তদন্ত চলি আছে, আৰু SI নিযুক্তি কেলেংকাৰী লগতে কনিষ্টবলতো বেমেজালি দেখিবলৈ পোৱা গৈছে, সেইসমূহ বেমেজালিৰ মাজতে এই নতুনকৈ বিজ্ঞাপন প্ৰকাশ কৰিছে 133টা পদৰ বাবে। আৰু এই 133টা পদৰ ছাব ইন্সপেক্টৰ অফ ষ্টেটিক্সত আছে 35টা, জুনিয়ৰ এছিষ্টেণ্ট কাম ড্ৰাফ্টমেনত আছে 1টা, জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰত আছে 12টা, প্ৰাইমাৰী ইনভেষ্টিগেটৰ কম্পিউটাৰত আছে 30টা পদ, ফিল্ড এছিষ্টেণ্টত আছে তেনেদৰে। আৰু এইসমূহ পদৰ নিযুক্তি প্ৰক্ৰিয়া আৰু ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে চাকৰিসমূহৰ বাবে। আৰু অধিক তথ্যৰ বাবে আপোনালোকে লগ ইন কৰিব পাৰিব www.police.assam.gov.in। আৰু 133টা পদৰ বাবে বিজ্ঞাপন ইতিমধ্যে প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰে।